ভগৱানে এইখন পৃথিৱীত জীৱ সৃষ্টি কৰাৰ সময়ত মানুহক অলপ স্পেচিয়েল কৰি বনাইছে কাৰণ মানুহক জ্ঞান আৰু বুদ্ধি দিছে যাৰ দ্বাৰা মানুহে এইখন পৃথিৱীৰ ভাল বেয়া বিচাৰ কৰিব জানে মানুহৰ সমগ্ৰ জীৱনটো সমস্ত শৰীৰটো পৰিচালিত হয় পাঁচটা ইন্দ্ৰিয়ৰ দ্বাৰা সেইকেইটা হৈছে নাক চকু মুখ কাণ আৰু স্পৰ্শৰ কাৰণে শৰীৰটো প্ৰত্যেকটো ইন্দ্ৰিয়ৰ কাম বেলেগ বেলেগ চকুৰ কাম হৈছে চোৱা নাকৰ কাম হৈছে উশাহ লোৱা কাণৰ কাম হৈছে শুনা জিভাখনৰ কাম হৈছে কথা কোৱা আৰু সোৱাদ লোৱা আৰু শৰীৰটো বা ছালৰ কাম হৈছে অনুভূতি বা স্পৰ্শ লোৱা ভগৱানে মানুহৰ শৰীৰটো বনোৱাৰ সময়ত কিন্তু এটা ডাঙৰ মেছেজ দিব বিচাৰিছিল যিটো মেছেজৰ দ্বাৰা নেকি মানুহৰ কল্যাণৰ কথা কোৱা হৈছিল এবাৰ ভাবি চোৱাচোন পাঁচটা ইণ্ডিয়ৰ কাম বেলেগ বেলেগ চকুৰে আমি চাওঁ নাকেৰে উশাহ লওঁ কাণেৰে শুনো মুখেৰে কথা কওঁ স্পৰ্শৰ দ্বাৰা আমি শৰীৰটোৰ ছালবিলাকৰ দ্বাৰা আমি স্পৰ্শৰ অনুভূতি লওঁ কিন্তু চোৱাচোন আমাক ভগৱানে চকু দুটা দিছে নাক দুটা দিছে কাণ দুখন দিছে স্পৰ্শৰ কাৰণে গোটেই শৰীৰটো দিছে কিন্তু মুখ অকল এখন দিছে তাৰ কাম দুটা দুইটা কামেই গুৰুত্বপূৰ্ণ কথা কোৱা আৰু খোৱা ভগৱানে ইয়াৰ দ্বাৰা আমাক এইটোৱেই মেছেজ দিব বিচাৰিছে তোমাক চকু দুটা দিছোঁ এটা চকু হ'লেও হয় কিন্তু দুটা চকু দিছোঁ ইয়াৰ কথাটো হ'ল এইখন পৃথিৱী যিমান চাব লগা আছে চোৱা ভাল কথাখিনি শিকা সদায় নতুন বস্তু চোৱা আৰু নতুন কথা শিকা তোমাক কাণ দুখন দিছোঁ এইখন পৃথিৱীৰ সকলো কথা শুনা বেয়াখিনি এখন কাণেৰে শুনা আৰু ইখন কাণেৰে উলিয়াই দিয়া ভালখিনি দুয়োখন কাণেৰে শুনা আৰু জ্ঞান আৰ্জন কৰা নাক দিছোঁ এই নাকেৰে যিমান পাৰি সুন্দৰ অক্সিজেন গ্ৰহণ কৰা স্পৰ্শৰ কাৰণে গোটেই শৰীৰটো দিছোঁ যিমান স্পৰ্শৰ অনুভূতি ল'ব লগা আছে লোৱা কিন্তু মুখ অকল এখন দিছোঁ সেই মুখখনৰ কাম দুয়োটাই গুৰুত্বপূৰ্ণ কথা কোৱা আৰু খোৱা এইখন পৃথিৱীত এই দুইটা কামেই সদায় কম কৰিব লাগে মুখ সদায় এইটো জেগাতেই খুলিব লাগে য'ত নুখুলিলে নহয় যিকোনো কথাত যিকোনো টপিকত মুখ খুলি থাকিলে সদায় তুমি অপ্ৰিয় হ'বা কাৰণ এষাৰ কথা আছে কথাতেই বঁটা পায় কথাতেই গতা পায় সেইকাৰণে এইখন পৃথিৱীত মুখখন যেতিয়া খুলিব দহজনৰ ভালৰ কাৰণে খোলক মুখখন সমালোচনা কৰিবৰ কাৰণে ভগৱানে দিয়া নাই মুখখন দিছে ভাল কথা ক'বৰ কাৰণে দহজনক উন্নতি কৰিবৰ কাৰণে বেলেগক জ্ঞান দিবৰ কাৰণে সেইকাৰণে য'ত য'ত মুখখন বন্ধ ৰাখিলে আপোনাৰ মংগল হয় ত'ত মুখ সদায় বন্ধ ৰাখক নক'বলগীয়া জেগাত কথা কোৱাৰ কাৰণে আধা সংখ্যক সমস্যা আমাৰ জীৱনলৈ আহে সেইকাৰণে ভগৱানে এইটোৰ দ্বাৰা আমাক কৈয়ে দিছে যে আধা তোমাৰ মুখখনৰ দ্বাৰা দুটা কাম কৰিব লগা আছে সেয়ে সদায় মুখখনেৰে আধা কামেই কৰা খোৱা দুই নম্বৰ কামটো হৈছে খোৱা এইখন পৃথিৱীত সমস্ত বেমাৰ সমস্ত সমস্যা সকলোৰ মূল কাৰণ হৈছে খোৱা কাৰণ এইখন পৃথিৱীত জীয়াই থাকিবৰ কাৰণে খাব লাগে খাবৰ কাৰণে কেতিয়াও জীয়াই থাকিব নালাগে আমি যি টি বস্তু খোৱাৰ কাৰণেই বেয়া বস্তু খোৱাৰ কাৰণে সদায় আমি শৰীৰটো বেয়া কৰি পেলাওঁ বেমাৰে আহি আমাক আগুৰি ধৰে তাৰ পৰা বাচিবৰ কাৰণে এটাই উপায় কম খাব লাগিব যদি আমি কমকৈ খাওঁ বা ভাল বস্তু খাওঁ বা সময়মতে খাওঁ যিখিনি খালে আমি জীয়াই থাকিম সিমানখিনিয়ে খাওঁ লোভৰ কাৰণে নাখাওঁ জিভাৰ তৃপ্তিৰ কাৰণে নাখাওঁ তেতিয়াহ'লে আমি নিৰোগী হৈ থাকিম আৰু আমি যদি নিৰোগী হৈ থাকোঁ এটা সুস্থ সৱল জীৱন পাম সেইকাৰণে ভগৱানে এই শৰীৰটো বনোৱাৰ সময়ত আমাক ইন্দ্ৰিয়কেইটা বনোৱাৰ সময়তে এইটো ফিক্স কৰি দিছে মুখখন সদায় কমকৈ ইউজ কৰিব লাগে কাৰণ এখন মুখেৰে দুটা কাম কৰিব দিয়া হৈছে বাকী চকুৰে যিমান চাব লগা আছে চোৱা কাণেৰে যিমান শুনিব লগা আছে শুনা যিমান নাকেৰে অক্সিজেন ল'ব লগা আছে লোৱা তাত তোমাৰ ভাল হ'ব জ্ঞান বাঢ়িব কিন্তু মুখখনেৰে যদি কথা বেছিকৈ কোৱা মুখখনেৰে যদি বেছিকৈ খোৱা সদায় আপোনাৰ বিপদে হ'ব